ড্ৰাগ পেডলাৰ আছে আৰু ইউজাৰ্ছ আছে, তেওঁলোকৰ ওপৰত চকু ৰাখি আছে। তো আজি এটা ইনপুট পোৱা গ'ল যে তেনেধৰণে ড্ৰাগ ছাপ্লাই দিব বুলি। গম পোৱাৰ পিছতে আমি হস্পিটেলতে ধৰা পেলালোঁ। তাত আমি 4টা ড্ৰাগছ প্ৰতি কণ্টেইনাৰ আমি তাৰ পৰা পংকজ গুপ্তা তেখেতৰ নাম, তেখেতক আমি এৰেষ্ট কৰিছোঁ। ছাৰ, এই অভিযানটো অব্যাহত থাকিব? অব্যাহত আছে, অব্যাহত থাকিবই।